আজি কলপছল আৰু গাহৰি মাংস বনাম দেই। এয়া সকলোবোৰ যোগাৰ কৰি লৈছোঁ। প্ৰথমতে এখন কেৰাহীলৈ তেল নিদিয়াকৈ মাংসখিনি ভাজি ল'ম। এয়া মই মাংসখিনি ভাজি আছোঁ তেল নিদিয়াকৈ। এতিয়া পানী আৰু তেলটো অকণমান শুকাই যাব, প্ৰায় আধা ঘণ্টামান এনেকৈ কমপ্লিট ভাজি থাকিম। এয়া ভাজি আছোঁ। তাৰপাছতে এখন কেৰাহী ল'লোঁ, তাতে তেল দি দিলোঁ আৰু মাংসখিনি দিছিলোঁ দুটা পিঁয়াজ, বেছিকৈ দিব নালাগে, যেতিয়া ভাজি আছিলে মিঠা হৈ যাব। তো এয়া সকলোবোৰ মচলা দি দিছোঁ। ইয়াতে এই মচলাখিনি বেছি একো নাই, জলকীয়া, আদা নহৰু আৰু শুকান জলকীয়াও কেঁচা জলকীয়া দুয়োটাই আছে। তাৰপাছত দি দিছোঁ মাংসখিনি। মাংসখিনি দি জুইটো কমাই দিছোঁ যাতে তলত লাগি নধৰে। তাৰপাছত ভাজি আছোঁ এনেকৈ। আজি মাংসখনত পানী একেবাৰে ইউজ নকৰোঁ। এয়া আলু দি দিলোঁ তিনিটা, অকণমান সৰু সৰুকৈ কাটি দিছোঁ যিহেতু পানী চানি নিদিওঁ, সিজিব লাগিব সোনকালে। এয়া আকৌ ভাজিবলৈ আৰম্ভ কৰিছোঁ। গাহৰি নোখোৱাসকলে কিন্তু বেয়া নাপাব দেই। এয়া মই অকণমান জিৰা, হালধি গুড়া আৰু ৰেড চিলি অকণমান দি দিছোঁ, বেলেগ মচলা আৰু নালাগে। তাৰপাছতে আকৌ ভাজিম যাতে তলত লাগি নধৰে। এনেকৈ ভাজি ভাজি দেখিছেনে প্ৰায় আধা সিজা সম্ভৱ হৈছে। তাৰপাছতে মই দি দিলোঁ এয়া কলপচলাখিনি। কলপচলা পৰা যিটো পানী ওলাব সেইটোৱে মাংসখিনি সিজাই দিব, এক্সট্ৰাকৈ কোনো পানীৰ প্ৰয়োজন নাই। এইটো ভজা নিচিনাই হ'ব, খাবলৈ তেতিয়াহে বহুত সোৱাদ হ'ব। তাৰপৰা ওলোৱা তেলটো কলপচলাখিনি সোমাই যাব আৰু খাবলৈ খুবেই টেষ্টি হ'ব। আপোনালোকে কলপচলা আৰু গাহৰি মাংস খাইনে? যিসকলে খায় এনেকৈ আচলতে মুৰ্গী মাংসও খাব পাৰি, ব্ৰইলাৰ মাংসও খাব পাৰি আৰু গাহৰি মাংস বেছি টেষ্টি হয়, কিয় জানেনে? তাৰপৰা ওলোৱা তেলটোৰ কাৰণে। এয়া পাছত কলপচলাৰ পৰা পানী ওলাই গ'ল আৰু তাৰপাছত এনেকৈ ভাজি আছোঁ। বহুত বেছি লাগি ধৰা নাই, অকণমান যিহেতু জুইটো কমাই থৈছোঁ। তো এনেকৈ ভাজি ভাজি অকণমান আদা নহৰু এইখিনি ৰখি গৈছিলে, শুকান জলকীয়া কেঁচা জলকীয়া দিয়া এইখিনি অকণমান দি দিলোঁ। দিয়াৰ পাছতে এয়া আকৌ ভাজি ভাজি বিলাহী এটা দিছোঁ। বিলাহী মোৰ প্ৰিয়, সেইটো কাৰণেহে দিছোঁ, নিদিলেও হয় বিলাহীয়ে। এয়া ভাজি ভাজি বৰ ধুনীয়া লাগিছে দেই, খাবলৈতো কিমান সোৱাদ হ'ব নহয়, খোৱাসকলেহে বুজিব। ৰেডি হৈ গ'ল দেই গাহৰি মাংস, এয়া হৈ গ'ল। আজি আমি কলপটুৱাত ভাত খাম, জানেনে? কল পচিজোপা পৰি গৈছিলে সেইকাৰণে।